অসম জাতীয় পৰিষদৰ এক অসম যাত্ৰাক লৈ আৰম্ভ হৈছে ৰাজনৈতিক সুপতি। এইবাৰ মন্ত্ৰী পীযূষ হাজৰিকাই প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। এক অসম যাত্ৰা নহয়, অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈয়ে আচলতে ছেটেলাইট যাত্ৰা কৰিছে বুলি কটাক্ষ কৰিছে। তেওঁলোকে এইটো ছেটেলাইট যাত্ৰা এটা কৰিছে, একচুৱেলি অসম যাত্ৰা নহয়, ছেটেলাইট যাত্ৰা। এদিন পাঁচদিনত সীমান্তৰ পৰা আহিলে, ক'ৰ পৰা আৰম্ভ কৰিলে তেওঁলোকে, ধুবুৰীৰ পৰা আহি পেলাই কালি ক'ত পাই গ'ল, মই দেখিছোঁ কালি হ'ব পাই হাজো পাই হৈ গ'ল, পাৰ হৈ গ'ল। মানে এইটো ছেটেলাইট টাইপ, এইটো আজি এটা কালি এটা, মানে দৌৰি দৌৰি তেনেকৈ পদযাত্ৰা নকৰে। কিন্তু তেওঁলোকৰ পদযাত্ৰাত ৰাইজনে কি সহায় দিব, 200 মানুহ তেওঁলোকে সকলোতে পাইছে, এইখিনিয়ে ভৱিষ্যতেও পাব। আনহাতে একেধৰণেৰে মন্তব্য কৰিছে কংগ্ৰেছক লৈ দিগন্ত কলিতাই। পীযূষ হাজৰিকা, মন্ত্ৰী পীযূষ হাজৰিকাৰ মতে ছেটেলাইট যাত্ৰাহে কৰিছে। শদিয়াৰ পৰা ধুবুৰীৰ পৰা শদিয়ালৈ এই যাত্ৰা আৰম্ভ কৰিছিল 21 ছেপ্টেম্বৰত অসম জাতীয় পৰিষদে। লুৰিণ জ্যোতি গগৈৰ নেতৃত্বত আৰম্ভ হোৱা নেতাই ধুবুনী ঘাটৰ পৰা এই যাত্ৰাৰ শুভাৰম্ভ হৈছিল আৰু এই যাত্ৰা চলিব ধুবুৰীৰ পৰা শদিয়ালৈ। কিন্তু এক অসম যি যাত্ৰা, এই যাত্ৰাৰ তেওঁলোকৰ যি আচলতে উদ্দেশ্য আৰু তেওঁলোকৰ লক্ষ্য, সেই লক্ষ্যত উপনীত হ'ব নোৱাৰে বুলি মন্ত্ৰী পীযূষ হাজৰিকাই কটাক্ষ কৰিছে। তেওঁলোকে কৈছে যে বিজেপিয়ে আগন্তুক লোকসভা নিৰ্বাচনত 12খন আসন লাভ কৰাটো নিশ্চিত। একেদৰে বিধানসভা নিৰ্বাচনতো বিজেপি দলে 100খন আসন লাভ কৰিব। আনহাতে দিগন্ত কলিতাই কৈছে যে কংগ্ৰেছে ৰাইজক গান্ধী পৰিয়ালৰ টুপি পিন্ধাই পিন্ধাই গোটেই আধা 50 বছৰ তেওঁলোকে শেষ কৰিলে। এইবাৰ তেওঁলোকে বিজেপিক অন্ততঃ টুপি পিন্ধাব নোৱাৰিব কংগ্ৰেছে। আৰু এইলৈ নিৰ্বাচনৰ পিছত ৰাজীৱ ভৱনত লুডু, তাচ, দবা আদি খেলিব পাৰিব, কিন্তু কোনো কাৰণত বিজেপিৰ সৈতে খেলিব নোৱাৰে কংগ্ৰেছ দলে। এই কথা কৈছে দিগন্ত কলিতাই। এতিয়া যদি তেওঁলোকে ভাবে যে আমাক চাফা কৰিব, আৰু 15 নহয় 20 বছৰ তেওঁলোকে আমাক চাফা কৰিব নোৱাৰে, কাৰণ অসমৰ ৰাইজ আমাৰ লগত আছে, ভাৰতবৰ্ষৰ ৰাইজ আমাৰ লগত আছে। গোটেই জীৱন খালি গান্ধী ফেমিলিক তোষামোদ কৰি কৰি তেওঁলোকে গোটেই ভাৰতবৰ্ষক তেখেতসকলে টুপি পিন্ধালে, এই টুপি নচলিব। এই খেলা হ'ব, তেওঁলোকে লুডু খেলিব, চেছ খেলিব, এইবিলাক খেলিব, তেওঁলোকে তাচ খেলিব, এনেওতো ৰাজীৱ ভৱনটোতো সেইবিলাকেই চলে। ইফালে ভূপেন বৰাই, প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে মন্ত্ৰী পীযূষ হাজৰিকাক চাফা কৰি দিম বুলি কোৱাৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী পীযূষ হাজৰিকাই। তেওঁৰ সমষ্টিলৈ, পীযূষ হাজৰিকাৰ সমষ্টিলৈ আহি তেওঁক চাফা কৰিবলৈ প্ৰত্যাহ্বান জনাইছে। একেদৰে পীযূষ হাজৰিকাইও যাব নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ভূপেন বৰাৰ বিহপুৰীয়া সমষ্টিলৈ। ৰাজনৈতিক বাকযুদ্ধ এতিয়া তুংগত উঠিছে। কংগ্ৰেছ বিজেপিৰ মাজত যিসকল নেতাৰ অৰিয়াৱৰি, এই অৰিয়াৱৰিৰ মাজতে নিৰ্বাচনী প্ৰচাৰৰ বাবে দুয়োটা দলে লাগি আছে। কিন্তু অসম জাতীয় পৰিষদে এক অসম যাত্ৰা যি আৰম্ভ কৰিছে তাক ছেটেলাইট যাত্ৰা আখ্যা দিছে মন্ত্ৰী পীযূষ হাজৰিকাই। দিগন্ত কলিতায়ো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। একেদৰে মুখ্যমন্ত্ৰীয়েও কৈছে, প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া যে বিজেপিৰ ৰাইজৰ হৃদয়ত আছে, কংগ্ৰেছ অজাপা বা আন দলে যদি প্ৰচাৰ চলাবলৈ যায় বা ৰাইজৰ কাষলৈ গ'লেও কোনো ধৰণৰ লাভালাভ নহ'ব। ইফালে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ দলৰ একাংশ নেতাই বিজেপি দলৰ টিকেট বিচাৰিছে বুলি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰী পীযূষ হাজৰিকাই। গগৈ, গোস্বামী আৰু বৰদলৈ উপাধিৰ 3জন কংগ্ৰেছ নেতাই বিজেপিৰ টিকেট বিচাৰিছে, কিন্তু বিজেপি দলে তেওঁলোকক টিকেট দিব নোৱাৰে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে মন্ত্ৰী পীযূষ হাজৰিকাই। কোন এই বৰদলৈ, গগৈ আৰু গোস্বামী কংগ্ৰেছৰ নেতা, সেয়া ৰাইজে নিশ্চয় গম পাইছে।